ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউ চি চি বা উমৈহতীয়া নাগৰিক সংহিতালৈ ক্ৰমে উৎসাহী হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। মুছলমান মহিলাৰ পৰা ইউ চি চিয়ে লাভ কৰিছে ব্যাপক সঁহাৰি। ইছলাম ধৰ্মীয় মহিলাৰ মাজত দেখা গৈছে ইউ চি চিৰ প্ৰতি গ্ৰহণযোগ্যতা। এতিয়ালৈকে প্ৰায় 80 লাখ সঁহাৰি লাভ কৰিছে চৰকাৰে। ভাৰতীয় আইন আয়োগে জনোৱা আহ্বানৰ প্ৰতি 80 লাখৰো অধিক লোকে সঁহাৰি জনাইছে ইউ চি চিলৈ। আৰু ইয়াৰে এক বুজন পৰিমাণৰ সঁহাৰি লাভ কৰিছে মুছলমান মহিলাৰ পৰা। মুছলমান মহিলাসকলৰ সংখ্যাগৰিষ্ঠতা মহিলাই ইউ চি চিক আদৰণি জনাইছে। আইন আয়োগৰ এক সূত্ৰৰ পৰা জানিব পৰা মতে ইউ চি চিয়ে জনজাতীয় পৰম্পৰা আৰু বিধিৰ ওপৰত হস্তক্ষেপ নকৰে। সংবিধানৰ 371 অধ্যায় পঞ্চম আৰু ষষ্ঠ অনুসূচীৰ অধীনত জনজাতীয় লোকৰ পৰম্পৰাগত বিধি বিধান সুৰক্ষিত কৰা আছে। সেয়েহে জনজাতীয় পৰম্পৰাক ইউ চি চিৰ আওতাৰ বাহিৰত ৰখা হৈছে। আৰু জানিব পৰা মতে ইউ চি চিৰ অধীনত প্ৰতিখন বিবাহক আধাৰৰ সৈতে সংযুক্ত কৰি পঞ্জীয়ন কৰা হ'ব। কিন্তু লিভিং টুগেডাৰক ইউ চি চিৰ বাহিৰত ৰখাৰো সম্ভাৱনা আছে। ইউ চি চিৰ খচৰা প্ৰস্তুত কৰাসকলৰ মতে ইয়াৰ মূল লক্ষ্য হৈছে লিংগ সমতা বৃদ্ধি কৰা আৰু পাৰিবাৰিক মিলাপ্ৰীতি বৃদ্ধি কৰা। অলপতে CNN News18 চলোৱা এক সমীক্ষাটো মুছলমান মহিলাৰ পৰা ইউ চি চিৰ সপক্ষে লাভ কৰা হৈছিল ব্যাপক সঁহাৰি।